হেল্লো গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আপোনাৰ মনোৰঞ্জন ভিডিঅ' আপোনাৰ সকলোৰে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো খবৰ ভাল আৰু ভাল লাগিব। আৰু এতিয়া ৰাতিপুৱা মানে এইকেইটা চাওক, চালকৈ ফুলি আছে। এবাৰ কিন্তু আমাৰ ঘৰত ফুল ফুলিছে দেই। এই চাত চাওক, এইবিলাক কি চাত চালি আলিছে, হালধীয়া হালধীয়া চালিয়া। আৰু এইপিনে কপৌ ফুল ফুলি আছে চাওক। এবাৰ আমাৰ ঘৰত কিন্তু ফুল ফুলিছে আৰু। এইপিনে ডালিম গছ, ডালিম লাগিব আৰু, টাইম নাই হোৱা ডালিম লাগিব। লগাৰ পিছত এতিয়া আপোনালোকক দেখাম ভিডিঅ'। তো এইকেইটা মোৰ বেছি ভাল লাগিছে বি দেখি, চব কি মজাকৈ ফুলি আছে মানে। আজি ভিডিঅ'টো ঘৰতে আৰম্ভ কৰিলোঁ। তো ৰাতিপুৱা ৰাতিপুৱা ফুলকেইটা দেখালোঁ। তো মই এতিয়া অলপ আকৌ উঠিছোঁ, ভিডিঅ' চাই থাকক লাষ্টত কি হয়গৈ। মই ষ্টাৰ্ট মাৰিব যাম এতিয়া। তো ভাত চাত খাই লওঁ, তাৰপিছত ওলাই যাম। এতিয়া ভাত চাত নাই হয় ওলাই নাযাওঁ। তো এইটো আমাৰ ঘৰ আছে আৰু। তো ইয়াতে মেম চাগে মানে আজি ওলাই যাওঁ, কোনো প্লেনিং নাই। তো এইটো আমাৰ ঘৰটো, এইটো আমাৰ ৰাস্তা। ইয়াৰ পৰা এনেকৈ মাৰিম এই চাইডে, সেইটোৱে ভাল হ'ব। যদি ইয়াত বেয়া লাগে তো আমাৰ মই য'ত ষ্টপ শিকিছিলোঁ তাত যাম। সেইটো জেগা নহয় যোনটো সেই চাইডৰ, এই চাইডে আৰু এটা জেগা আছে মানে তাত মাৰিমগৈ। তো গাইছ, এতিয়া মই ওলাই আহিলোঁ। তো আমাৰ ঘৰ ফ্ৰণ্টত মই ফিক্স কৰিছিলোঁ এতিয়া, কিন্তু ভিডিঅ' এটাও নহ'লে কি কৰোঁ, কিন্তু একো নাই হৈ যাব। এতিয়া কৰিম, তো ওৱান হেণ্ড হুইলি প্ৰেক্টিছ কৰিম আজি ন, বেছি ভাল লাগিব। আৰু এইপিনে মোৰ পাৰ্টনাৰ আনহেন বুলি পেকিছ কৰিম। তো আৰু পোৱালিকেইটামানৰ কাৰণে ৰখোঁ, সিহঁতি যদি আহে ভাল লাগিব। মোৰ নম্বৰ ৰখাৰ পিছতো নাহিলে এটা বাদ দিওঁ, অকলে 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 মাৰিয়ে ভাল লাগে, তেতিয়া লগ এটা লাগে। তো অলপ মই ইয়াতে পেকিছ কৰিম, বেছি মই নকওঁ, কাৰণ এটাই মাতিলে গোপাকলে যাব লাগিব। সেইকাৰণে এইটো আহি গ'ল। ইমান বসন্তি চাইখনো ফিলি মাৰি আছোঁ যে মা, বেছি মই নকওঁ, অলপ মই কৰিম। তো চিটটো হৈ লওঁ, তাৰপিছত দি আছোঁ। তো অলপ মই পেকিছ কৰা হ'ল, কিন্তু ভিডিঅ' নকৰিলোঁ সেইখিনি। তো কিবা গোপাক গৈ দেখাইছোঁ, মই এটা ভিডিঅ' কৰিছোঁ মানে, মানে মই দেখালোঁ। তো গাইছ, এতিয়া মই ওলাই আহিছোঁ। তো বহুত বেয়া কাণ্ড এটা হৈ গ'ল মোৰ ঘৰত, মানে ষ্টপে মাৰিছিলোঁ, ষ্টপে মাৰি ৰাম দিয়া গিলোঁ এই চক। আকৌ হাতে এখন হাত আছিলে, এখন হাত গ'ল দিয়া। অ' ভাই নন্দী, চাইকেল কি হ'ল, চাইকেল কি হ'ল, চাইকেল কি হ'ল, মোলৈ যামগৈ সেই চাইডে, হ'ব দে। তো গাইজ, কথা এটা হ'ল, মানে গোপাক যাম বুলি কৈছিলোঁ যে, তো গোপাক মই নাযাম বুলি কোৱা মানে কোনো নাযাম বুলি ক'লে, এতিয়া গোপাক নাযাওঁ। এতিয়া তন্ময় ওচৰত যাওঁ, তো তন্ময়কে মাতোগৈ। তো কিবাকিবি দেখাম আৰু, কেনেকৈ পুৰিলোঁ মই সেইখিনি চব কৈ আছোঁ। তাৰপিছত দাদা, সেই তন্ময় ঘৰৰ ঘৰ পালোহি, এতিয়া মাতিম বুলি কথাক, ইমান মানুহে নাই আছিল, দৰ্জা বন্ধ আছে। হে তন্ময়, তন্ময়, হে তন্ময়, তন্ময় ভাবিছিলে ঘৰত মানুহ নাই, মাতি নিদিলে, এতিয়া গৈ থাকোঁ, ৰাস্তাতে আছে চাগে, মই এতিয়া অলপ দেখি গৈছোঁ ইয়াক। সিহঁতি আৰু এটা জেগাত থাকে, তাত থাকিব লাগে, ষ্টেডিয়ামত, ষ্টেডিয়ামতে যাওঁ। তই এয়া চাৰিখন লৈছে মালো কৰি খেলি আছে নি, লগ পাম, কিন্তু চাৰিখন এইটো লৈ আছোঁ। তোকে স্পৰ্ট নামত কাক দেখিছে, কাবাডী বালা, আৰু মানে এইটো ভাই, এইটো বলিয়া দেখিবলৈ মোক এতিয়া আহিবহি। ফকৰীয়া ভিডিঅ' বনাই আছো, ওলাই যাওঁ ক'ত, সেইটো চাৰিখন লৈ গ'লচোন মিকাংক, তইতো আহিলে নাম দিয়া চাটা হাতি বে থাক, মুখখন দেখাই দে বান্দৰটো লিখিয়া। এতিয়া আমি এইপিনে যাম, মানে ৰাস্তা চালিয়া বনি গ'ল, লেণ্ডিং এটা হ'ল, সেই দলংখনৰ ওপৰত ষ্টাৰ্ট মাৰিমগৈ, ষ্টৰি মাৰিছে আৰু হাত চা বেয়া গৈছে, মান ফিংগাৰ মাৰিব চেষ্টা কৰিছিলোঁ নহয় দেই। তাৰপৰা এই ছাছপেনশ্যনটো মই অলপ মানে কাম এটা কৰি থৈছিলোঁ, তাৰ ব্লকটো ঘাটাককৈ খুলি গৈছে, ঝাটকা ঝাটকা মাৰিছে, তাক পালিহে গৈছে এই। বাহ, চাপৰিয়া এজাৰ বনি গৈছে নেকি এইবাৰ,
Kabar bala. Bhai. Ege khanda na manu kele man bhugise ba. Believe in strength, now I'm the only
Last information dah diru, mana video tu ambil apa deh? Dari kali hal mana? Ya tapi aku sudah kat tindak apa punya sih. Mana ya bosan aku sudah, terus channel itu lulu, terus out. Istan memang lulu. Kenal aja komen kau jangan apa. Itu dari teman kita dari istan mana? Tuh itu isku apa iba? Nike. Itu kumpani. Video tu ya si mana? Enku itu untuk video saya bila like, comment, share, subscribe, komen dulu. Kalau dari mana sudah, hotel lah, rah bade.